মোৰ ল'ৰাজনৰ নাম বিকাশ দাস, আমাৰ কোকৰাঝাৰৰ চি আই টি পঢ়ি আছিলে, এইবাৰ ফ'ৰ্থ ইয়াৰৰ ল'ৰা হয়, ছেভেন্থ ছেমিষ্টাৰ, ছেভেন্থ ছেমিষ্টাৰত সি পঢ়ি আছিলে। সেই যোৱাকালি দেওবাৰে ঘৰৰ পৰা আহিছিলে, আজি সোমবাৰে এটা ক্লাছ হ'ব, সি ইয়াতে চি আই টি হোষ্টেলতে থাকে। পিছত ৰাতি গম পোৱা গ'ল যে সি চি আই টি হোষ্টেলৰ কাষত এটা পুখুৰী আছে, সেই পুখুৰীত কোনোবা লগৰ মানে ল'ৰাৰ লগত গা ধুব গৈছে বুলি কৈছে, গৈ তেওঁ পানীত সি ডুবি থাকে। তাৰপিছত তেওঁলোকৰ ল'ৰাই কিবা কৰি কিছু সময়ৰ পিছত উদ্ধাৰ কৰিছে, উদ্ধাৰ কৰি কোনোবা ল'ৰাই তাৰ লগৰ ল'ৰাই আমাৰ ঘৰৰ ফোন নাম্বাৰ জানে, ফোন কৰিছে। তাৰপিছত আমি ৰাতি ইনফৰ্মেশ্যন পাই পেলাই আমি কোকৰাঝাৰলৈকে আহিছোঁ, আৰু আমি আহি পোৱা অৱস্থাত তাৰ ডেড বডিটো ইয়াতে এম আৰ এম হস্পিটেলত মৰ্গত ৰাখি থৈ দিছে। এতিয়া মোৰ কথা মই জানামতে মোৰ ল'ৰাজন সাঁতুৰিব নাজানে, সাঁতুৰিব নাজানে ল'ৰা এজন সি পুখুৰীত কিয় সি সাঁতুৰিব যাব, তেনেকুৱা মোৰ ভাৱ হয়। নিশ্চয় কোনোবাই কিবা কাৰণত পুখুৰীত নিবও পাৰে, আৰু তেওঁলোকৰ হোষ্টেলত থকা ল'ৰা এজনে হোষ্টেলৰ কাষৰ পুখুৰীত কেনেকৈ পৰি পেলাই মৰিব পাৰে। মোৰ ল'ৰা মই ইয়াতে শিক্ষা দীক্ষা কৰি তাক ডাঙৰ মানুহ হোৱাৰ কাৰণে পঠাইছোঁ, আজি মই ল'ৰাজনক হেৰাইছোঁ, আজি মই পিতৃ হৈ পেলাই মোৰ ল'ৰাজনক মই হেৰাইছোঁ। মানে আৰু তেওঁলোকে যিখিনি চি আই টি চাব লাগে ষ্টুডেণ্টক, যিখিনি হোষ্টেলত থাকে তেওঁলোকৰ এটা ভাল এটা হেৰি পৰিৱেশ লাগে বা কিবা লাগে, তেওঁলোকে নিশ্চয় সেইখিনি তাত তত্বাৱধান ল'ব পৰা নাই, যাৰ ফলত নেকি মোৰ ল'ৰাটো পানীত ঢুকালে। কাক জগৰীয়া পৰিব, মই জগৰীয়া কাকো কৰিব কাকো মোৰ ওপৰত মোৰ সন্দেহ নহয় যে কোনোবা তাৰ লগৰ কলিগে বা ষ্টুডেণ্টে ফ্ৰেণ্ডছে কোনোবাই কিবা কৰিব পাৰে। ল'ৰাজন ভাল আছিল, সি অমায়িক আছিল, সকলো ল'ৰাজনৰ মাজত আছিল, তাৰ চৰ চৰিত্ৰ ভাল আছিল। বাৰ্থডে পাৰ্টিত মানে অংশগ্ৰহণ ল'ৰাজনৰ পুখুৰীত কিয় নামি আহিলে? ইয়াৰ বাৰ্থডে মোৰ ল'ৰাজনৰ বাৰ্থডে নাছিলে, কোনোবা বেলেগ ল'ৰাৰ চাইডৰ বাৰ্থডে আছিল, একেই হোষ্টেলতে থাকে, সি বাৰ্থডে হয়তো তাক উইচ কৰিব গৈছিল, আৰু উইচ কৰিলে তাৰ হোষ্টেলৰ ভিতৰতে উইচ কৰিব লাগে, পুখুৰীত গৈ পেলাইতো কাকো পানীততো পুখুৰীত সাঁতুৰিতো মানুহ উইচ নকৰে, তেনেকুৱা নিশাৰ পাকত কিয় পুখুৰীত আহিব লগা হ'ল নাজানো, এইটো চিআইটি কৰ্তৃপক্ষ হোষ্টেল কৰ্তৃপক্ষ জানিব। আপুনি কি বুলি ভাবে যে আপোনাৰ ল'ৰাটো নিজে পুখুৰীত ডুবি মৰি গ'ল না কোনোবাই ইয়াক মাৰি পেলাই? মোৰ ল'ৰা মোৰ নিজৰ হেৰি আছে, মোৰ ল'ৰা কোনোদিন সি নিজে মৰিব নোৱাৰে, লগত সি সাঁতুৰিব নাজানে, সি পানীত ভয়ো কৰে, আৰু মোক কিন্তু মোৰ ল'ৰাজন কেনেকৈ ঢুকাই থাকে তাৰ এটা বিচাৰ লাগে, সেইটো সেইটো তদন্ত হ'ব লাগে আৰু এটা বিচাৰ লাগে, মোৰ ল'ৰাজন কিয় মই হেৰালোঁ, কাৰ ভুলৰ কাৰণে মোৰ ল'ৰাজন হেৰালোঁ, কোনোবা মাৰিব পাৰে নেকি এনে পানী পানী পেলাই দিব পাৰে নেকি? মোৰ তেনেকুৱা তেওঁলোকৰ দেশৰ ল'ৰাবিলাকৰ ওপৰত কোনো ধৰণৰ সন্দেহ নাথাকে, কোনোবাই যদি গম নোপোৱাকৈ ভিতৰতে এটা আখেজ ৰাখি আছে, তাৰ লগত এটা ভিতৰতে যদি কম্পিউটাৰ এটা ৰাখি আছে, হয়তো কোনোবাই কৰিব পাৰে। বাৰ্থডে পাৰ্টি খোৱাৰ কাৰণে কিবা কি কয় মঞ্চত খোৱাৰ কাৰণে এনেকুৱা কিবা কি হ'ল লাগে? নাই মই জানাত সি মঞ্চত নাখায়, আমাৰ ঘৰত এইটো ব্যৱহাৰ নাই। দাদা আমি শুনিবলৈ পাইছোঁ যে আপোনাৰ ল'ৰাটো এনে হোষ্টেলৰ পৰা এক্সপেলৰ হৈছে, এনেকুৱা কিমান হৈছে? নাই হোষ্টেলৰ পৰা তাত ফাৰ্ষ্ট ছেমিষ্টাৰত এবাৰ কিবা তাৰ হেৰি কাৰণে হেৰি কৰিছিলে, তেতিয়া তাক মই পিজিত ৰাখিছিলোঁ ইয়াতে কোকৰাঝাৰত, পিজিত ৰাখি পেলাই সি তাৰ যিটো পঢ়া সেই সময় হিচাপে সি পঢ়াখিনি ঠিকে আগুৱাই গৈ আছে, ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰা গৈ গৈ পেলাই আজি ছেভেন ছেমিষ্টাৰ পালে, কিন্তু এই যোৱা জুলাই মাহত তাৰ এডমিশ্যন হৈছে, এডমিশ্যনৰ ৰিচিপ্টখন মোৰ লগত আছে, এডমিশ্যন হৈছে এডমিশ্যন উইথ হোষ্টেল, সি এডমিশ্যন উইথ হোষ্টেলত সি এডমিশ্যন লৈছে, তেতিয়া মই কনফাৰ্ম হৈছোঁ যে ল'ৰাজনে হোষ্টেল পাইছে। নাই নাজানো তেওঁলোকে ছিটটো এলাউ কৰা নাই, কোনটো হোষ্টেলত থাকে সি আজি ডিজে হোষ্টেলত থকা বুলি কৈছে, ইয়াৰ আগৰ বছৰটোত সি পেচেণ্ট কি হোষ্টেলত আছিলে ভিডিঅ' চিডিঅ' ৰেকৰ্ডিং কৰা কিবা হয়তো আছে নেকি? নাই এইটো আমি মোবাইলটো ইতিমধ্যে আমি ব্যৱহাৰ কৰিছোঁ, পইচা পৰা কি আছে কেনেকৈ কৰি আছে আৰম্ভ হয়।
বজাত মোৰ লগৰটোৰ বাৰ্থডে আছিলে আমি কাৰণে ইয়াক মিছ কৰিবলৈ গ'লোঁ ইয়াক মিছ কৰিবলৈ যোৱাৰ পিছত সিও আহিলে সি তাক তেতিয়ালৈকে মানে আমি লগ পোৱা নাছিলোঁ না সি মানে বেলেগ হোষ্টেলত আছিলে তেতিয়া বেলেগ হোষ্টেলৰ পৰা সি আহিলে মিছ চুইছ কৰিলে তাৰপিছত আমি মানে আমাৰ মানে চিআইটিত এটা নিয়ম আছে যাৰ বাৰ্থডে হয় অলপ মানে এনেই ফূৰ্তি ফাৰ্তা কৰোঁ হোষ্টেলৰ ওচৰতে মানে পুখুৰী এটা আছে সেইটোত মানে এনেই অলপ পুখুৰীত মানে অলপ প্ৰীতি মিলি তাতে আহি ঘূৰি আহোঁ কিন্তু মানে পুখুৰীটো অলপ দিন আগত মানে বনোৱা হৈছে পুখুৰীটো বনাওঁতে মানে ষ্টেপ ৱাইজ বনাই দিছে সেইটো মানে তলটো মানে বহুত ডাউন মানে মানে অঁ দ আছিলে তাৰপিছত বিকাশো আমাৰ লগত আছিলে বিকাশ আমাৰ লগত থাকোঁতে গ'লোঁ আমি সি প্ৰথমতে নামা নাছিলে সি বাহিৰৰ পৰাই ভিডিঅ' সি বাহিৰৰ পৰাই ভিডিঅ' কৰি আছিলে আমি তেনেকৈ নামিলোঁ ইয়াক ইয়াক অলপ গা চাত পালোঁ বাৰ্থডে বুলি তাৰপিছত সি ঘপককৈ নাজানো কি হ'ল আমি মানে গম পাইছোঁ ন দ হয় বুলি আমি মানে পাৰতে আছোঁ অকণমান তললৈ যোৱা নাই সি মানে ফোনটো ৰেকৰ্ডিঙৰ পৰা থৈ পেলাই ডাইৰেক্ট মানে জাপ মাৰি দিলে তো জাপ মাৰি দিওঁতে মানে প্ৰথমতে ডুবি গ'ল যিহেতু দ আছিলে বহুত দ মানে মানে আপোনাৰ আপোনাৰ নিচিনা মানুহ দুজনমান যাবগৈ মানে তললৈ তাৰপিছত তললৈ গ'লগৈ প্ৰথমতে আমি ভাবিছোঁ সাঁতুৰিব জানে চাগে সেইটো কাৰণে ই 10-15 ছেকেণ্ডমান ওলোৱা নাই এতিয়া লাহে লাহে অলপ মানে চিন্তা কৰা হৈছোঁ তাৰপিছত যেতিয়া আমি লাহে লাহে বিচাৰিব লৈছোঁ তেতিয়া মানে তাক বিচাৰি পোৱা নাই তেতিয়া চিকিউৰিটি ডিপাৰ্টমেণ্টে আমি চিঞৰি দিছোঁ তেতিয়া বাকী হোষ্টেলৰ ল'ৰা ছোৱালীখিনিও আহিছে আৰু চবেই আহি পেলাই চিকিউৰিটি টিকিউৰিটি আহি পেলাই তাক বিচৰা আৰম্ভ কৰিছে তাৰপিছত চবেই বিচাৰি তাৰপিছত 15-20 মিনিটমানৰ পিছতহে পাইছে চাই আছিলে বাহিৰৰ পৰা ইভেন ময়ো চাইডত গৈ কিনে গা মানে এনেই মুচি আছিলোঁ এই জুনিয়ৰ দুজনে চাই আছিলে বাহিৰৰ পৰা কিনে আমিতো আমিতো পাৰাত আছিলোঁ ই মানে ডাইৰেক্ট মোবাইল চাই পেলাই জঁপিয়াই দিয়াটো দুজনেও দেখিছে মানে আমি নিজে একো আমি তাক ইমান না ঠেলা মাৰিছোঁ না মানে টানা টানি কৰিছোঁ যে তহঁতো গা ধুব তোৰ গা ধুই দিব মাল চাল খাইছিল বাৰ্থডে নামক খাইছিল চাগে ন অলপ চলতো খাইছিলে তাক গম নাপাওঁ বিকাশৰ মানে বাৰ্থডেৰ আগত খাইছিল বিকাশে মানে আমাৰ লগত নাছিলে আচ্ছা ই জাষ্ট 12টা বজাত আহিছিলে এই জঁপিয়াইছে যে ই মাল খাই আহিছিল চাগে ন মাল খাই আহিছিল মানে যোনজন ল'ৰা তাত ৰুমত খাইছিলে তাৰ ৰুম নাছিল মানে যোনজন ল'ৰা তাত খাইছিলে সেইজন ল'ৰাই মানে কৈ আছে যে তাৰ ৰুমত অকল আছে হোষ্টেলৰ পৰা এক্সপিল হোৱা মানুহ আছিল নেকি হোষ্টেলত মানে সি এলপমেণ্ট পোৱা নাই হোষ্টেলত মানে সি চিটটো পোৱাই নাই মানে হোষ্টেলত চিটটো দিয়া নাই সি ঘৰৰ মানুহক কৈছিল যে পে'মেণ্ট কৰি থৈছে বুলি কিন্তু মানে সি আচলতে মানে তাৰ কলেজৰ ৱাৰ্ডেনে পাৰ্মিশ্যন দিয়া নাই মানে তাক চিট দিয়াই নাই আচলতে হোষ্টেলতো আৰু সি যেনেকৈ কৈছে এনেকৈ আছে আমি গোটেইকেইটাই পানীত নামি তাৰপিছত এতিয়া সি ভিডিঅ' লৈ আছিল আমাৰ আৰু আমি অলপ চাইডে চাইডে আহি গ'লোঁ সি তাৰপাছতে মানে কি বা হ'ল তাৰ জঁপিয়াই দিলে তেনেকৈ তেনেকুৱা হৈছে কোনো ইয়াক তেলা মানা নাই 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 সেইটো সি নিজে জঁপিয়াইছে সেইটো দুজন আমাৰ জুনিয়ৰো দেখিছে গোটেই চাইডতে বাহিৰত আছিল আৰু সিও আছে গতিকে এনে এটা ৰিং নাথাকে জানো তাৰ বাহিৰতে আছিল জুনিয়ৰ দুজন